তে যযোগ ডক্টৰ চলিলে যাম আৰু মায়ে কাপোৰ পিন্ধাইছে, তাৰ গাটো খুব বেয়া আৰু সেইকাৰণে আজি অকণমানো মূৰটো ডাঙাও নাই। অ যযো ব্লেংকেট শ্লেংকেট একগালমান দি শুৱাই থৈছে, সি শুয়ে আছে। মানে ৰাতি 3টামান বজালৈকে খুব বমি কৰিলে, তাৰপিছৰ পৰা বমি কৰা নাই, কিন্তু তথাপিও কিয়বা গাটো বেয়া, একো ধৰিব পৰা নাই। সেইকাৰণে ভাবিছোঁ ডক্টৰ ওচৰলৈকে লৈ যাওঁ। একো নাই, নমস্কাৰ। দৃষ্টি ব্লগৰ অন্য এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি মানে ৰাতিপুৱাই ব্লগটো ষ্টাৰ্ট কৰিছোঁ। মানে আমাৰ ঐ শুব যযু অলপ গাটো বেয়া, মানে ভাবিছোঁ ৰাতি 3:30টামান বজালৈকে সি মানে পূৰা বমিয়ে কৰি আছে আৰু খোৱা একো খোৱা নাই। তাৰপিছত ভাবিলোঁ সেইকাৰণে সোনকালে লৈ যাওঁ। মাও পূৰা চিঞৰ-বাখৰ কৰি আছে, তাক নে জলদি, তাৰ গাটো বহুত বেয়া, আমুক তামুক। এতিয়াতো অকণমান খেলিবলৈ এই আছক, অলপ খেলিছে, কিন্তু অথনি মানে শুই থকাৰ পৰা মাথাটো দাঙিবলৈও যেন বহুত তাক কষ্ট হৈছে, আৰু আমাৰো দেখি মানে এনেকুৱা লাগিছে, নপৰে এনেকুৱা লাগিছে যেন তাৰ গাটো বহুত বেয়া। আৰু মানে মানুহৰ হ'লে অকণমান মানে এই পাৰি আৰু মানে অকণমান দেৰিকৈ ঠিক হ'ব বা কিবা মানে যাম আৰু অকণমান লাহেকৈ। তো এহেঁতি একো ক'ব নোৱাৰে কি হৈছে সেইটো আমি বুজিও নাপাওঁ, তো বেয়া লাগে আৰু। সেইকাৰণে এতিয়া তাক দেখাই মেলি লওঁ, তাৰপিছত আকৌ আপোনালোকক লগ পাই আছোঁ। ঠিক আছে, যযো গা খুব বেয়া আৰু আমি আহি পালোহি এখন শিৱসাগৰ ভেটেনেৰী, ইয়াক দেখিছোঁ। এই মাৰ্চৰ 2 তাৰিখে 3 মাহ হ'ব। জ্বৰ আৰু গাঁৱৰ মাৰোতে অলপ গোন্ধাইছে। বমি কৰি কৰি সি অলপ উঠিবও নোৱাৰা হৈছে, লৈ যাব লৈছো চেলাইন দিবৰ কাৰণে। আপোনালোকক দেখাই দিম। ঠিক আছে, আৰু এটাক দি আছে এতিয়া, চেলাইন দিছে নি, চেলাইন দিছে নি তাক, ধৰি দিয়া অকমান, আজিজন নাযাবি আ। কি কৰিলে
থৈ দিয়া বমি এটা এটা বেজি মানে স্লাইন দিলে তাক পিছত লৈ মেলি হৈ গ'ল এতিয়া আমি গৈ থাকোঁ আৰু মানে তিনিদিনমান আনিব লাগিব বুলি কৈছে দহজন খুলিয়া তিন আৰু কাইলৈ মানে আজি 100 ml দিলে অকল আৰু কাইলৈ পৰা এইখিনি দিব চাগে তো আকৌ স্লাইন আনিলা তাৰ স্লাইনটো সেইটো লাগি আছে চোন হ'বলা বমি চমি কৰিলে স্প্ৰে এটা দিছে আৰু কিবা এটা 5 দিন খুৱাব কৈছে এটা লগৰ এনে মোৰ পইচাই নাই ঠিক আছে তেতিয়াহ'লে আমি ঘৰলৈ গৈ থাকো তাৰপিছত ভয় পাতৰি একো নাই কেমেৰাটো দেখালে পুৰা চাই আকৌ কেমেৰাটোলৈ হাঁহি কৈ দিয়া চেক দিব চাব দেই চেক এটা দিয়া নাখায় চেক দিয়া চেক দিয়া চব চেক দিয়া মই দেখা নাই ন চেক দিয়া অ' বে হেৰি লাইন লোৱা হাতখনাই দিয়ে চেক দিছে নালাগে আহিব তালৈ যা মাৰিব আকৌ যোৱা তালৈ যোৱা গুচি আহিব বিচাৰিছে যোৱা যোৱা নাহে আকৌ মোচলে সি আহি আহি গা গৰম বিচাৰি বিচাৰি একদম দুষ্টি গাত উঠিছে সি সি আহি মাক দেখাইছে ইয়াক কোনটো ভৰিত হাতত স্লাইন দিছিলে ইয়াৰ পৰা ভৰি চৰি দাঙি পৰা মাক দেখাই আছে তিনদিন নিব লাগিব ন বিষাইছে নি যোজো বিষাইছে নি অকণ গৰম সেক দিবলৈ কৈছে খাইছে নি এই আহি পালোহি পোৱাৰ লগে লগে মায়ে তাক অকণমান পেডিগ্ৰিকে দিছে খাবলৈ খাইছে ন এয়া খাইছে সি বাতি এটাত দিব লাগিছিলে হাতত দিয়াতকৈ মাহঁত অকণমান দি দিয়েহেঁতেন দৰৱটো মুখতে ভৰাই দিব পাৰিলোহেঁতেন আকৌ আমি আহিলো ৱেনচি হস্পিটেললৈ মানে মোৰ আইতাই হস্পিটেলত এডমিট হৈ আছে আৰু আজি দিনটো এনেকৈ হস্পিটেলে হস্পিটেললৈ ঘূৰি মাথা চাথা দাঙি দেখাই দিছে তেওঁ সেয়া শুই আছে
এফালে বাৰ্বিও আহিছে, বাৰ্বিকো আজি দিনটো আমাৰ লগতে ঘূৰাই ফুৰাইছোঁ। সেইফালে বহি আছে দুষ্টি, তাৰপিছত এইফালে মোৰ আইতাও আছে, মানে দুয়োগৰাকী মোৰ আইতাই হয়, এগৰাকী মানে এয়া আইতা হৈছে মোৰ মাৰ মাক, আৰু সেয়া শুই থকা আইতা হৈছে মাৰ খুৰীয়েক মানে, আৰু মানে দুইখন ঘৰে সৰুৰ পৰাই মানে একদম মাহঁত সৰুৰ পৰাই একেলগে থকা যিহেতু খুৰী বুলি মাতে, কিন্তু মানে কেতিয়াও মাক বা খুৰীয়েক বেলেগ তেনেকুৱা নহয়। তাৰপিছত এয়া আইতা চাগে দুদিনমান থাকিব লাগিব, ভাইটিহঁত আহিব এতিয়া, আৰু আমি অকণমান দেৰি ৰখি দিছোঁহি মানে আইতা ৰখিব নোৱাৰে যে, সেইকাৰণে আমি আইতাক নিবলৈ আহিলোঁ। তাৰপিছত এয়া আহি পিনি আচলতে মানুহ ৰখিবলৈ অহা নাই, আমি লেকচাৰ মাৰিবলৈহে আহিছোঁ। তাৰপিছত এতিয়া অলপ টাইম থাকিম আৰু, তাৰপিছত যাম। আৰু ভিডিঅ'টো মানে যজো বাৰু ভাল পাইছে, পূৰা খেলিছে, মই ভিডিঅ' দিছোঁ হস্পিটেলৰ পৰা শ্লাইনটো লোৱাৰ পাছতে সি ঠিকেই হৈ গ'ল, পূৰা মোৰ লগত খেলিব পৰা হৈ গ'ল। তথাপিও আকৌ কাইলৈও আছে শ্লাইন, পৰহিলেও আছে, বেজীও কেইটামান আছে, তো সেইকেইটাও তাক দিব লাগিব। জানো কিমানখিনি পাৰোঁ নাজানো, দেখাব, কিন্তু দেখাবলৈ আপোনালোকক চেষ্টা কৰিম। ভিডিঅ'টো যদি ভাল পালে তেতিয়াহ'লে লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব, লগতে বেল আইকনটো টিপি দিব যাতে মই দিয়া প্ৰত্যেকটো ভিডিঅ' আপোনালোকে চাবলৈ পায়। আৰু যদি মানে মই কেনেকুৱা ধৰণৰ ভিডিঅ' দিয়াটো বিচাৰে সেইটো কমেণ্ট ছেকশ্যনত আপোনালোকে লিখি দিব, আৰু যদি মোৰ ভিডিঅ'বোৰ চাই বেয়াও পায় তেতিয়াহ'লেও মোক জনাব, আৰু যদি ভালো পায় তেতিয়াহ'লেও জনাব, যাতে আপোনালোকৰ প্ৰত্যেকটো কমেণ্টত যাতে মই উৎসাহিত হওঁ আৰু এনেকৈ আগলৈ আপোনালোকক মোৰ ভিডিঅ'বিলাক দি যাব পাৰোঁ, তাৰ বাবে আপোনালোকে আশীৰ্বাদ কৰিব। আৰু ভিডিঅ'টো বেছি দীঘল নকৰি ইমানতে সামৰি দিছোঁ, তেতিয়াহ'লে আজিলৈ বাই বাই।